হাই হেল্ল বন্ধুসকল, নমস্কাৰ। মই নবজিৎ হাজং, আপোনালোকে চাই আছে হাজং এন এন, মানে হাজং ডাবল এন। আজি 92 সংখ্যক শ্ৰীমন্ত শংকৰ সংঘৰ বাৰ্ষিক অধিৱেশনৰ বাবে মই উপস্থিত হৈছোঁ। এই গেট মূল আজি লাইখুটা স্থাপন কৰাৰ মূল গেট, আৰু এই গেটতে মই উপস্থিত হৈছোঁ। ইয়াৰ পৰা মই প্ৰৱেশ কৰিম লাইখুটা স্থাপন কৰালৈ। গতিকে আপোনালোকে চাই থাকিব ভিডিঅ'টো, মই বাকী লাইখুটা স্থাপনৰ ভিডিঅ' আপোনালোকক দেখুৱাই থাকিম। গতিকে চাই থাকিব। বাকী অধিৱেশনত জনাধিৱেশনত মূল গেট এনেধৰণে গৈ আছে। কৃষ্ণ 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 গেটৰ পৰা সোমাই গৈছোঁ আমি, ভিতৰৰ পৰিৱেশ দেখাম এতিয়া। আপোনালোকক আৰু এইখিনিতে জনাই থৈ দিওঁ যে 92 সংখ্যক শংকৰ সংঘৰ যি অধিৱেশন হ'ব জোনাইত, সেয়াৰ আপডেট পাবলৈ হ'লে আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব লাগিব, আৰু প্ৰতি মুহূৰ্তৰ আপডেট মই মোৰ এই চেনেলটো দিবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকে মই এই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু লগতে ওচৰৰ যিটো বেল আইকন দেখিছে বেল আইকনত ক্লিক কৰি অল ন'টিফিকেশ্যন কৰি থৈ দিব, যাতে মই এই সংঘৰ এই অধিৱেশনৰ বিষয়ে যি ভিডিঅ' আপলোড কৰোঁ লগে লগে আপোনালোকে পাবলৈ সক্ষম হ'ব। গতিকে আশা কৰিছোঁ আপোনালোকে যদি শংকৰ সংঘৰ প্ৰতি ইণ্টাৰেষ্টেড আছে আৰু এই অধিৱেশনৰ প্ৰতি ইণ্টাৰেষ্টেড আছে, তেন্তে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব, আৰু প্ৰতি মুহূৰ্তৰ আপডেটেড ভিডিঅ' মই আপোনালোকক দিবলৈ চেষ্টা কৰিম। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 92 সংখ্যক বাৰ্ষিক অধিৱেশনৰ পবিত্ৰ লাইখুটা স্থাপনৰ এই পবিত্ৰ ক্ষেত্ৰত পৰমানন্দতা সমন্বয় ক্ষেত্ৰৰ চেৰেন পথাৰ চিমেনচা পৰি জনাই কাষতে সেয়া সুদূৰ অৰুণাচলৰ সুস্তিত্ব পাহাৰ, সেয়া সেউজীয়া সোণালী ধাননিৰ মাজত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মহামান্য পদাধিকাৰ প্ৰধান সম্পাদক প্ৰমুখ্যে বিভিন্ন জিলা শাখাৰ সন্মানীয় বাপ বান্ধৱ আই মাতৃ সেৱক সেৱিকাৰ সমন্বিতে সমবেত হৈছে জোনাই জিলা শাখাৰ একান্ত সেৱক স্বৰূপ বাপ বান্ধৱৰ ভকত শংকৰদেৱ সংঘৰ 92 সংখ্যক বাৰ্ষিক অধিৱেশনৰ পবিত্ৰ লাইখুটা স্থাপনৰে অন্যতম গুৰুত্বপূৰ্ণ কাৰ্যসূচীৰে মজিয়ালৈ এয়াই অসম অৰুণাচলৰ মৈত্ৰী আৰু সাম্যৰ বাণীৰে জোনাইৰ এই বুকুত উজ্জীৱিত হ'ব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ সৰ্বাত্মক ধৰ্ম দৰ্শন আৰু মানৱতাবাদী আদৰ্শৰে পুথিত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 92 সংখ্যক বাৰ্ষিক অধিৱেশনৰ ৰেঙনি আৰু জুলিমণি। হাজাৰ হাজাৰ জনতাৰ প্ৰেম আৰু আতন্ত অমৃতৰ শ্ৰদ্ধাৰে আতন্ত আন্তৰিকতাৰে পথিত কৰি ৰাখিছে শ্ৰীমন্ত শংকৰদেৱ সংঘক, আৰু শংকৰদেৱ সংঘৰ 90টা বছৰ বৰতা এই ঐতিহাসিক যাত্ৰাৰ প্ৰতিগৰাকী সহজ প্ৰতিগৰাকী মহান হবলৈ এই মঞ্চৰ পৰা পুনৰবাৰ আমি আমাৰ সশ্ৰদ্ধ প্ৰণিপাত নিবেদন কৰিছো। জয় গুৰু শংকৰ, কৃষ্ণ জয় গুৰু শংকৰ। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 92 সংখ্যক বাৰ্ষিক অধিৱেশনৰ পবিত্ৰ লাইখুটা স্থাপনৰ এই গুৰুত্বপূৰ্ণ ক্ষেত্ৰত সমবেত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মহামান্য পদাধিকাৰক পৰম সন্মানীয় প্ৰধান সম্পাদক ক্ষেত্ৰ পদাৰ্পণ কৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মহামান্য পদাধিকাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ সন্মানীয় আচাৰ্য শ্ৰীযুত কমলাকান্ত গগৈ বাপক আদৰণি সমিতিৰ তৰফৰ পৰা আদৰণি সেৱা আগবঢ়াবৰ বাবে আমি অনুৰোধ জনাইছো। কৃষ্ণ, আজিৰ পবিত্ৰ ক্ষেত্ৰত সমবেত হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পৰম সন্মানীয় প্ৰধান সম্পাদক শ্ৰীযুত বাবুল বৰা বাপজনা। আজিৰ শুভক্ষণত আদৰণি সমিতিৰ তৰফৰ পৰা আমি তেখেতক আদৰণি সেৱা আগবঢ়াবৰ বাবে আন্তৰিকতাৰে অনুৰোধ জনাইছো। কৃষ্ণ হৰি ৰাম। আমি গুৰুগৃহৰ লাইখুটা স্থাপক আদৰণি সমিতিৰ কাৰ্যকৰী সভাপতি তথা স্থানীয় বিধায়ক সন্মানীয় শ্ৰীযুত ভুৱন টেগু মহোদয়, তেখেতকো এই শুভ সময়ত অনুষ্ঠানৰ মজিয়ালৈ আমি আন্তৰিকতাৰে স্বাগতম জনোৱাৰ লগে লগে আদৰণি সমিতিক আদৰণি সেৱা আগবঢ়াবলৈ আমি অনুৰোধ জনাইছো। শংকৰদেৱ সংঘৰ পৰা ধন্যবাদ আৰু কৃতজ্ঞতা জনাই এয়া হওক আজিৰ এই পবিত্ৰ মংগলময় লাইখুটা স্থাপনৰ কাৰণে আমি অগ্ৰসৰ হ'বৰ কাৰণে আগবাঢ়িছো,
আৰু সন্মানীয় পদাধিকাৰ বাপক আজি লাইখুটাৰ এই মাংগলিক কাৰ্যসূচী ৰূপায়ণ কৰিবৰ কাৰণে অগ্ৰসৰ হ'বৰ কাৰণে মই সন্মানীয় মুখ্য উপদেষ্টা আদৰণি সমিতি কাৰ্যকৰী সভাপতি সম্পাদক উপপদাধিকাৰ যুটীয়া সম্পাদক আৰু মই নিজে এই কাৰ্যসূচী অংশগ্ৰহণ কৰিবৰ কাৰণে অগ্ৰসৰ হৈছো সমস্ত জনৰ শ্ৰী চনৰ পৰিবাদ জনাই লাইখুটাৰ পবিত্ৰ মুহূৰ্তলৈ মই সন্মানীয় পদাধিকাৰ মুখ্য উপদেষ্টা কাৰ্যকৰী সভাপতি উপপদাধিকাৰ যুটীয়া সম্পাদক আৰু আদৰণি সমিতিৰ সভাপতি সম্পাদক যুটীয়া সম্পাদকসকলক মূল বিরানব্বই সংঘ বার্ষিক অধিবেশনের পবিত্র লাইখুটা
তেখেতৰ নিজৰ ভূমি অতি কম মূল্যত শ্ৰীমন্ত শংকৰ সংঘৰ প্ৰতি আগবঢ়াইছিল আৰু তেখেতকে এই শুভ সময়ত মঞ্চত আদৰণি সমিতি এখনি গামোচাই আদৰণি জনাবৰ বাবে ইচ্ছা প্ৰকাশ কৰিছো। আমি দিলীপ গগৈ ডাবলিনাক আদৰণি সমিতিৰ তৰফৰ পৰা আদৰণি মাননীয় শিরোর মুকুট স্বরূপ আমার পদাধিকার কমলাকান্ত গগৈ প্রধান পক্ষে মাননীয় প্রধানমন্ত্রী গগৈ গগৈ পক্ষে নরেন্দ্রনাথ ডেকা প্রধানের পক্ষে যেসকল আমার পুরোধা ব্যক্তিসকল শিরোর মুকুট ব্যক্তিসকলে আজি আমার লাইকতা প্রতিষ্ঠা করলে এই লাইকতার মূল কারণটি হয়েছে আগন্তুক শ্রীমন্ত শঙ্করের সংঘর সর্বাঙ্গীন উন্নতি সাধন করে আমার অধিবাসীদের কোনো ধরনের ভুল ত্রুটি নোহাক কোনো ধরনের একটু যাতে বাধা বিঘিনি নাহাক যাতে আমি সুচারুরূপে আগবাড়ি যাব পারো আর গুরুজনার সৃষ্টিজাতির বিষয়ে আমি কোনো পুরোনা কথা নহয় নতুন কথা সদায় পূরণ সদায় গুরুজনার নীতি আদর্শ সদায় চির মানে আপনার ফেমাস আর সদায় চির জীবিত হয়ে থাকি কেন আজি আমি ইয়াত সকলো ধর্মাবলম্বী লোক ইয়াত আহিছো আহি পেলাই লাইকতা প্রতিষ্ঠা করার আমি অংশগ্রহণ করছো এনেধরনের আমি মূল অধিবেশনটা আমি ইয়াত অংশগ্রহণ করিমহি আর সকল অংশগ্রহণ করিমহি গুরুজনার যে নীতি আদর্শ অনুপ্রাণিত করে আমি ইজনে সিজনে হাতত ধরি এখন সমস্ত মানব মানব জাতীয় সমাজ গড়ার মানসে ইয়াত উপস্থিত হয়েছে যত না থাকি অস্পৃষ্টতা গড়া আমি কথা থাকিব কেবল ভাতৃত্ব মানবতার প্রেম আজি লাইকতা স্থাপনের দিনা মোর বন্ধু সুরজ পাণ্ডেক লগ পাইছো। আজি দিনটো কেনে লাগিছে? মজা ভাল লাগিছে আর বাতৰি পৰিৱেশন কৰি বাতৰি পৰিৱেশন কৰিলো অলরেডি বাতৰিটো পঠিয়ালোগে হয় নেকি টিভিত ওলালে ইতিমধ্যে হয় নেকি আর আপনার যেটা আপনার ভিউয়ার্স আছে সকলকে মই অনুরোধ করো মোৰ এটা ইউটিউব চ্যানেল আছে আর জে সুরজ নামর আর জে সুরজ নামর এখানে ইউটিউব চ্যানেল এটা আছে মই লিংকটো ডেসক্রিপশনে দি দিম সেই ইউটিউব চ্যানেলটো আপনাদের সাবস্ক্রাইব করব লগতে শেয়ার করব বলি আশা রাখিলো আপনার ভিউয়ার্সর পৰা মোৰ যিকেইজন বন্ধু আছে সকলোৱে এখেতৰ আৰ জে সুৰজ আৰ জে সুৰজ নামৰ চেনেল আছে মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে চাব আৰু লাইক কমেণ্টো কৰি দিব লগতে ছাবস্ক্ৰাইব কৰিব কেনে নাপাহিব আৰু এটা কামো কৰিব কেনেধৰণৰ ভিডিঅ'টো মই যদি প্ৰস্তুত কৰোঁ আপোনালোকে ভাল পাব সেই বিষয়ে অলপ জনাই দিবগৈ কমেণ্টত জনাই দিব জনাই দিব গতিকে আজি প্ৰায় সামৰি পৰিছেগৈ লাইকতা স্থাপনৰ দিন সকলোৱে ঘৰা ঘৰি হৈছেগৈ আমি এটা ঘৰা ঘূৰি হ'ম আৰু ঘৰা ঘূৰি হোৱাৰ মুহূৰ্তত তেখেতক লগ পালে গতিকে ভাল লাগিল গতিকে থেংক ইউ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালৈ বহুত বহুত ধন্যবাদ থাকিল আৰু এই অধিৱেশনৰ প্ৰতিটো মুহূৰ্তৰ আপডেটেড পাবলৈ হ'লে মোৰ এই চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি ৰাখিব লাগিব আৰু লগতে বেল আইকনটো অল নটিফিকেশ্যন কৰি থৈ দিব।